হেল্ল' ষ্টুডেণ্ট, আজি এই ভিডিঅ' আমি ডিছকাছ কৰিম ক্লাছ নাইনৰ এনুৱেল এক্সামৰ কম্পিউটাৰ ছায়েন্সৰ চিলেবাছ। যদি তোমালোকে এতিয়ালৈ কম্পিউটাৰ ছায়েন্সৰ চিলেবাছ পোৱা নাই, ভিডিঅ'টো সম্পূৰ্ণ চাবা আৰু ইয়াত দিয়া চেপ্টাৰকেইটা লিখি ল'বা। এতিয়ালৈ আমাৰ চেনেলত ইলেক্টিভৰ বাহিৰে বাকী গোটেইকেইটা ছাবজেক্টৰ চিলেবাছ দিয়া হৈছে, অকল কম্পিউটাৰ ছায়েন্সখন বাকী আছিলে। সেইবাবে আহা, দেৰি নকৰাকৈ কম্পিউটাৰ চিলেবাছখনো ডিছকাছ কৰোঁ। ইয়াত তোমালোকৰ প্ৰথমতে আছে চেপ্টাৰ ওৱান, বেচিক অফ কম্পিউটাৰ ছিষ্টেম, ইয়াৰ পৰা আহিব 10 মাৰ্কছ। তাৰপিছত আছে চেপ্টাৰ টু, অপাৰেটিং ছিষ্টেম এণ্ড ইটছ ইম্পৰ্টেণ্ট, এইটো চেপ্টাৰৰ পৰা আহিব 5 মাৰ্কছ। তাৰপিছত আছে চেপ্টাৰ 4, ইন্ট্ৰডাকশ্যন টু ইণ্টাৰনেট, এই চেপ্টাৰটোৰ পৰা আহিব 8 মাৰ্কছ। এথিক্স ইন ইনফৰ্মেশ্যন টেকনলজি, এই চেপ্টাৰটোৰ পৰা আহিব 7 মাৰ্কছ। ইন্ট্ৰডাকশ্যন টু ডাটাবেছ পাৰ্ট 1টো আহিব 10 মাৰ্কছ। কোডিং এণ্ড ইটছ ইম্পৰ্টেঞ্চৰ পৰা আহিব 7 মাৰ্কছ। চেপ্টাৰ নম্বৰ 8, ইন্ট্ৰডাকশ্যন টু চি প্ৰগ্ৰামিং, ইয়াৰ পৰা আহিব 6 মাৰ্কছ। তাৰপিছত আছে এক্সপ্ল'ৰিং চি প্ৰগ্ৰামিং লেংগুৱেজ, ইয়াৰ পৰা আহিব 11 মাৰ্কছ। আৰু লাষ্টত আছে ৰিচেণ্ট ডেভেলপমেণ্ট ইন IT, এই চেপ্টাৰটোৰ পৰা আহিব 6 মাৰ্কছ। এইখিনি মিলি তোমালোকৰ 70 মাৰ্কছ হৈ যাব আৰু 30 মাৰ্কছ তোমালোকৰ প্ৰেক্টিকেলত থাকিব। ইমান আছিলে তোমালোকৰ কম্পিউটাৰ চিলেবাছ। ইয়াত যদি কিবা ডাউট আছে বা কিবা বুজি নাপালা, মোক কমেণ্টত সুধিবা। আৰু তোমালোকে যদি প্ৰেক্টিকেল চিলেবাছখন চোৱা, কি আহিব এনুৱেল এক্সামৰ প্ৰেক্টিকেলত, ইয়াত আহিব চেপ্টাৰ 6, ইন্ট্ৰডাকশ্যন টু ডাটাবেছ, এই চেপ্টাৰটোৰ পৰা 10 মাৰ্কছৰ কিবা প্ৰেক্টিকেল দিব তোমালোকক। তাৰপিছত চেপ্টাৰ 7, চেপ্টাৰ 8 আৰু চেপ্টাৰ 9, এই তিনিটা চেপ্টাৰ মিলাই তোমালোকৰ 15 মাৰ্কছ, আৰু 5 মাৰ্কছ তোমালোকৰ ফাইভা হ'ব, আৰু টোটেল 30 হৈ যাব। তাৰপিছত 70 + 30 100 মাৰ্কছ। ইমানে আছিলে তোমালোকৰ কম্পিউটাৰ চিলেবাছ। আৰু ইয়াৰ PDFখন পাবলৈ আমাৰ হোৱাটছএপ গ্ৰুপটো জইন কৰিবা, মই তলত লিংকটো দি দিম। আৰু এই ভিডিঅ'টো তুমি যিমান পৰা নিজৰ কম্পিউটাৰ ছায়েন্স ইলেক্টিভ লোৱা ফ্ৰেণ্ডছবিলাকৰ মাজত শ্বেয়াৰ কৰি দিয়া, যাতে সিহঁতেও চিলেবাছখন পাই যায়। আৰু তুমি যদি আমাৰ চেনেলত নতুনকৈ আহিছা, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা।